দৰিদ্ৰ সংখ্যালঘু ছাত্ৰ-ছাত্ৰীৰ নামত অহা ধন কাৰ পকেটত সোমাল? এহেজাৰ বা দুহেজাৰ টকা নহয়, প্ৰায় 2 কোটি টকাৰ বিয়াগুম কেলেংকাৰী সংঘটিত হৈছে গোলাঘাট জিলাত। 2018 বৰ্ষতে সংখ্যালঘু ছাত্ৰ ছাত্ৰীৰ বাবে বৃত্তিৰ নামত অহা ধন ক'ত গ'ল এতিয়া কোনেও নাজানে। প্ৰাপ্ত তথ্যমতে গোলাঘাট জিলাৰ 2712গৰাকী ছাত্ৰ ছাত্ৰীৰ নামত সংখ্যালঘু ছাত্ৰবৃত্তি প্ৰায় 2,50,00,000 টকাৰ আবণ্টন হৈছিল। কিন্তু জিলাখনৰ যিকেইখন বিদ্যালয়সমূহৰ ছাত্ৰ ছাত্ৰীৰ নামত আবণ্টিত হৈছিল ধন, তাৰ প্ৰকৃত ছাত্ৰ ছাত্ৰীয়ে লাভ কৰা নাই সেই আবণ্টিত ধন। ইয়াৰে তালিকাৰ ভিতৰত থকা ফণীধৰ বৰদলৈ উচ্চ মাধ্যমিক বিদ্যালয়, বাতিপৰীয়া হাইস্কুল, গণকপুখুৰী হাইস্কুল আদিকে ধৰি কেইবাখনো বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ নামত অহা ধন মুকলি হ'ল যদিও খবৰেই নাপায় স্কুল কৰ্তৃপক্ষই। আটাইতকৈ লক্ষণীয় কথাটো হ'ল যিকেইখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে ছাত্ৰবৃত্তি পাইছে তাৰে ভিতৰত 100-150গৰাকী ছাত্ৰ ছাত্ৰীয়ে ভুৱাকৈ ধন লাভ কৰাৰ তথ্য লাভ কৰিছে। প্ৰকৃতপক্ষে 300-400 ছাত্ৰ ছাত্ৰীয়ে সংখ্যালঘু ছাত্ৰবৃত্তি লাভ কৰিছে যদিও প্ৰায় 2,300 ছাত্ৰ ছাত্ৰীৰ নামত দুষ্টচক্ৰই ভুৱা একাউণ্ট বনাই প্ৰায় 2 কোটি টকা আত্মসাত কৰাৰ অভিযোগ তুলি গোলাঘাট আমচুৱে গোচৰ ৰুজু কৰিছে গোলাঘাট আৰক্ষী চকীত। আৰু আমচুৰ গোচৰৰ ভিত্তিত আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। 2,500,000,000 টকা আবণ্টন হৈছে 2017-18 বৰ্ষত সংখ্যালঘু ছাত্ৰবৃত্তি ধন, তাৰে ভিতৰত প্ৰায় 300-400 আনুমানিক প্ৰকৃত ছাত্ৰ ছাত্ৰীয়ে পাইছে, বাকী প্ৰায় 2,300 ভুৱা একাউণ্ট বনাই কোনোবা দুষ্টচক্ৰই গোটেই পইচাটো সৰকাই লৈছে CSP-ত একাউণ্ট বনাই পেলাই। BJP চৰকাৰে কৈছিলে যে দুৰ্নীতিৰ বিৰুদ্ধে আৰু উন্নয়নৰ সাপেক্ষে আমাক সহযোগ কৰক। কেন্দ্ৰত BJP চৰকাৰ, ৰাজ্যত BJP চৰকাৰ আৰু সংখ্যালঘু উন্নয়ন বৰ্ডৰ চেয়াৰমেন মুমিনুলাল ডাঙৰীয়াৰ নিজৰ গৃহ জিলাতে প্ৰায় 2 কোটিতকৈ অধিক টকা সংখ্যালঘু উন্নয়ন বৰ্ডত মাত্ৰ এবছৰতে আত্মসাত কৰিছে কোনোবা দুষ্টচক্ৰই। সেইকাৰণে আমি সদৌ অসম সংখ্যালঘু ছাত্ৰ উন্নয়ন আমচু গোলাঘাট জিলা সমিতিৰ তৰফৰ পৰা এটা কথা স্পষ্টকৈ কৈছোঁ, আমাৰ যি সংখ্যালঘু ছাত্ৰবৃত্তি ধন যি দুখীয়া ল'ৰা ছোৱালীৰ কাৰণে আহে, যাৰ প্ৰাপ্য হয় তেখেতসকলে পাব লাগিব, আৰু যি দুষ্টচক্ৰই কিন্তু আত্মসাত কৰিছে কোনো সাৰি যাব নোৱাৰিব। প্ৰশাসনে তেওঁলোকক একদম চালি জাৰি তদন্ত কৰি পেলাই তেওঁলোকক কৰায়ত্ত কৰিব, দৃষ্টান্তমূলক শাস্তি বহন কৰিব লাগিব। যোৱাকালি জিলা উপায়ুক্ত মহোদয়ক স্মাৰকপত্ৰ দিছোঁ, আজি গোলাঘাট থানাত আমি এখন এজাহাৰ দিছোঁ। ছাত্ৰ সংগঠনটোৱে দাবী কৰিছে গোলাঘাট আৰক্ষীয়ে সঠিক তদন্তৰ যোগে দুষ্টচক্ৰটো অতি শীঘ্ৰেই গ্ৰেপ্তাৰ কৰক। ব্যুৰো ৰিপৰ্ট, টাইম 8।